আয়না পাওয়ার্ড বাই রূপমন্ত্র আয়ুর্বেদিক ক্রিম, তাকি ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট, সহযোগ করেছে ন্যান্ডেড ডাস্টিং পাউডার, ডক্টরস প্রেসক্রাইব নাম্বার ওয়ান ব্র্যান্ড, ক্লোজ আপ বেশি হতেজতা ভরা নতুন ক্লোজ আপ টুথপেস্ট, আর ভয় না খাবা, এতিয়া টাইগার আহিব। গৌরী, জ্বর উঠিছে বুলি যে কৈছ, তোর গাত দেখুন জ্বরে নাই। ভিতরি ভিতরি জ্বর উঠি আছে আর মূরটাও ঘুরাই আছে। ইফাল ইফাল কই ঘুরে থাকুতে যদি কেনেবা কই মূর ঘুরাই পড়ি যাও, আকো এটা সমস্যা হে হব। খুড়াই মুকে চাব নে বিয়া সম্ভালিব? তই এইবিলাক করে মোক দুঃখ দিছ গৌরী। কি কি দুঃখ দিলু মই? তোর হঠাৎ কিয় জ্বর উঠিল, মূর ঘুরানি কিয় হল মইতো বুঝি নোপা নহয়। অকল ময়ে নহয়, খুড়া খুড়িহতেও ঠিকই বুঝি পাইছে। তহতর নিজের মতে কথাবোৰ ভাবি থাকিলে নহব নহয়। উঠ গৌরী, এইখন ঘরত আজিয়ে মোর শেষ দিন। এই শেষ দিনটো তই মোক কষ্ট নিদিবি। মই সকলোরে কষ্ট শেষ করব বিচারিছো গায়ত্রী বা, কষ্ট দিবলৈ নহয়। তহতি যদি মোর লগত এনেকৈয়ে লাগি থাক, তেনেহলে তহতিহে মোক কষ্ট দিয়া হব। কিন্তু তই এনেকৈ জ্বর ভাও ধরে পড়ে থাকাটো মই কেনেকৈ মানি লম? মোর সঁচাকৈয়ে জ্বর উঠিছে গায়ত্রী বা। মনে মনে থাক, তোর তোর এবারও চাবলে মন যোৱা নাই নে? কইনার হাজত মোক কেনেকৈ লাগিছে তোর এবারও চাবলে মন যোৱা নাই? কিনো চাবলগাটো আছে, হে একেজনী আৰু কইনা হলি বুলিয়ে তইতো আৰু বেলেগ এজনী মানুহ হৈ নাযাও। ঠিক আছে, মই বাৰু বেলেগ এজনী মানুহ হৈ যোৱা নাই, কিন্তু এই কাপোৰযোৰত মোক কেনেকুৱা দেখিছে এবাৰতো চাব পাৰ। মই ভালকৈ কাপোৰ পিন্ধিব নাজানো বুলি জানোই, এবার সাইডে কাপড় চুরমা ভালকৈ পিন্ধিছো নে নাই? গৌরী, তই সঁচাকৈ নাচাও নে মোক? প্লিজ গৌরী, এবার চা না। দেখিছানে বতৰটো কেনেকুৱা কৰিছে? কি হ'ল? ইমান ফৰকাল বতৰটো এনেকুৱা হ'ব বুলি ভবাই নাছিলো। শুনিছানে গাছনিকিটা ইমান ডাঙৰ ডাঙৰ? কি হ'ল, কি হ'ব এতিয়া অঞ্জন? বিয়াখন ভালে ভালে হৈ যাবলৈ নিদিব নেকি বাৰু? কি হয় চাওঁচোন। মই অন্য কথা এটাহে চিন্তা কৰিছো। কোৱাচোন। ইমান ফৰকাল বতৰটোৱে যে এই রূপ লৈছে, আমি কথাটো ভাল চিন্তা নকৰিলো নেকি রঞ্জন? মানে বিয়ার প্রথম দিনটোতে এনেকুৱা পিছলৈ যদি? ও, সেইটো কথা। বতৰ এই রূপ দেখি মোৰ বৰ চিন্তা লাগিছে অঞ্জন। তোমাৰ কুজে আৰু নহয়। তুমি হাঁহিছা যে? আরে নাই কিয়, বাৰিষাৰ এইটো বতৰ, এই হাঁহিব এই কান্দিব, এই বতৰৰ লগত তুমি সেইটো কথা কিয় টানি আনিব লাগে কোৱাচোন? নহয় অঞ্জন, একো নহয়, তুমি সেইবোৰ কথা মনলৈ একেবাৰেই নানিবা। আৰু এটা কথা নহয়, তুমি হয়তো আমাৰ বিয়াৰ কথা পাহৰিলা। আমাৰ বিয়াটো দেখোন দুপাল পিতা বৰষুণ দিছিল, বৰষুণৰ মাজতে ওলাই গৈ অঞ্জনাক এইখন ঘৰলৈ আনিলো। পতা,
আমারতো আজিলেকে একো দুখ হোৱা নাই। অঞ্জনাক ঘৰৰ সমস্ত দায়িত্ব দি সুন্দৰকৈ ভাত খাই আছো। গতিকে কিবা কাৰণত বৰষুণ দিলেও কথাবোৰ তেনেধৰণে ভাবি ল'ব নোৱাৰি জানো। আৰু চোৱাচোন, ইমানকৈ গাজিছে যেতিয়া বৰষুণ নহয় আৰু বৰষুণ দিলেও ঠাণ্ডাহে পৰিব। হ'লেও বেয়া নহয় দিয়া, বতৰটো অলপ ঠাণ্ডা পৰিব। যোৱা যোৱা, তুমি ইমান চিন্তা কৰিব নালাগে, তুমি তোমাৰ নিজৰ কাম কৰাগৈ। মোৰো লগৰ দুজনমানক সোমাই অহা দেখিছিলোঁ, ক'ত বহিছে ক'ব নোৱাৰোঁ, যাওঁ খবৰ এটা কৰি আহোঁগৈ। যোৱা। কি হল এনেকে মিচি মাচাকে হাঁহি আছে যে, কিবা ৰস পাইছে নেকি? ৰস এটা পাইছো ৰব, কওকচোন ময়ো শুনো। বতৰৰ ৰূপটো দেখিছেনে নাই? হয় পাই, হঠাতে বতৰটো কেনেকুৱা কৰিছে দেখিছেনে? মই এনেই কথা নকওঁতো, কিয় মই অথনি কোৱা নাছিলো এতিয়াও বিয়াখন হবলৈ বহুত বাকী বুলি কৈছিল? মোৰ কথা মিলিছেনে নাই? আপোনাৰো যে কথা আৰু দেই, বৰষুণ দিলে বুলিয়ে বাৰু বিয়াখন নোহোৱাকে থাকিবনে? বতৰটোৰ কাৰণে বিয়াখন নোহোৱাকৈ নাথাকে, কিন্তু বতৰটো কিয় এনেকুৱা কৰিলে সেইটোতো ভাবিব লাগিব। ইমান ধুনীয়াকে থকা বতৰটো তৎক্ষণাতে কেনেকে সলনি হৈ গল দেখিছে, ইয়াকে কুফা বুলি কয় বুইছে? তেনেহলে কি বিয়াখন? একো কব নোৱাৰি, নভবা কথা এটা হৈ যোৱাটো একো ডাঙৰ কথা নহয়। হে প্ৰভু, কি হব এতিয়া? কইনা আহিছে, ইমান ধুনীয়া লাগিছে কইনাৰ লগত ফটো। কইনা দেই, অকল আপোনালোকে উঠিলে নহব, আমিও উঠিম। পাইটি মাৰা, ৰব মম লগা কইনাজনী দেই। আচ্ছা, কইনাৰ ভনীয়েকক দেখা নাই যে, ক'ত গ'ল বাৰু? ঠিক আছে, তই সোনকালে। ও দাদা, ক তহঁতে আমাৰ এওঁক গুৰুত্ব দিয়া নাই যে? কিয় কি গুৰুত্ব দিয়া নাই? কি দিছ সেইটো ক। আশা, তই নকলে মই কেনেকে গম পাম কি গুৰুত্ব দিয়া নাই সেইটো ক। খুজি সন্মান লবলৈ নাই দেই মই, দেট ইজ আউট অফ মাই নেচাৰ। এইখন ঘৰক তেওঁ নিজৰ বুলি ভাবে, আৰু তোক নিজৰ দাদা বুলি ভাবে, শচীনক নিজৰ ভাইটি বুলি ভাবে, আৰু তহঁতে মোৰ বিৰাট দুখ লাগিছে, বিৰাট দুখ লাগিছে। কি হৈছে ভালকে নক কিয়? কি কম আৰু, কইনো কি লাভ হব? লাভ নহয় বুলি যদি ভাবিছিলি মোৰ ওচৰলৈ আহিছিলি কিয়? তয়ো মোক তেনেকৈহে কলি, বাকীবোৰতকৈ তোক মই কমফৰ্ট বুলি ভাবিছিলো, কিন্তু তয়ো একে। যাওঁগে দে, বিয়া খাই আজিয়ে যাওঁগে, এনেওতো আলহী নিচিনাকেহে বহি আছো। মোৰ কথা বাৰু বাদ দে, ঘৰৰে মানুহ, এডজাষ্ট হৈ যাম, কিন্তু এওঁলৈহে বেয়া লাগে। শহুৰৰ ঘৰৰ বিয়াত আহি যদি আলহী নিচিনাকে থাকিব লগা হয়, কোনেও কামৰ দায়িত্বতে নিদিয়ে, এইখন ঘৰক ঘৰ বুলি ভাবি কি লাভ? বিয়ালৈ এওঁলোকৰ ঘৰৰ মানুহকো মতা কথা কৈছিলে নহয়, নামাতিলে ভালেই হল, মতা হলে লাজেই পালোহেঁতেন। এইজনী দেখোন ইয়াতে শুই আছে। গৌৰী, বেমাৰ বোলে তোমাৰ? কি সময়ত কিবোৰ হৈছে দেখিছেনে? টেবলেট চেবলেট খাইছানে নাই? খাইছো, ভাল পোৱাই নাই দেখোন। কি হৈছে? ভিতৰি ভিতৰি জ্বৰ আৰু মূৰটো ঘূৰাই আছে। অকণমান উঠিবলৈ চেষ্টা কৰাচোন, উঠি অকণমান ইফাল সিফাল কৰিলে গাটো কিজানিবা ভাল লাগেই। হয় পাই, বাইকৰ বিয়া তেনেকে হৈ থাকেনে? তাকেই, নিজৰ ওপৰতে মোৰ খং উঠিছে, ইমান আশা কৰিলো, শেষত গৈ বিচনাতহে পৰি থাকিব লগা হলগৈ। গৌৰী, কাম কৰিব লাগিব বুলি ভেকচন নহয়তো? ধেমালি কৰিছো, তই বেয়া পালি নেকি? কি যে কথাবোৰ ক, মই ধেমালি বুজি নাপাওঁ নেকি? মোৰ বোধেৰে তুমি এনেকে পৰি থকাতকৈ অকণমান উঠি মেলি ফুৰিলে গাটো ভাল লাগিব। কাম কৰিব নালাগে বাৰু, বিয়ালৈ অহা মানুহকে মাত দিব পাৰিবা। পৰা হলে আৰু নোযোৱাকৈ থাকো নেকি? মই কিন্তু এটা কথা বুজি পাইছো। কি? ইহঁত দুয়োজনী যজা নহয় জানো? অ, দুয়োজনীৰে বিয়াখন একেলগে হৈ যোৱাটো বিচাৰিছিল,
ভবামতে কথাবোৰ নোহোৱাত ঠেহবোৰ গৈ বেমাৰৰ ৰূপ লৈছে। নহলে গৌৰীয়ে এনেকেও ভাবিব পাৰে, মোক এৰি থৈ যাবলৈ ওলালি যেতিয়া তোকো শান্তিত যাবলৈ নিদিওঁ, বিয়াখনত খেলি মেলি লগাইহে এৰিম। বলক বাইদেউ বাহিৰলৈ যাওঁ, আমাৰ কাৰণে চাগে ৰৈ বলা বলা ৰোৱা দেই গৌৰী। তাক মই কৰিবলৈ দিলো কিবা এটা আৰু সি ইয়াত সেই মোকৰা মোকৰে ভৰাই আছে। ঐ কুলাংগাৰ, মই তোক কি কৰিবলৈ কৈছিলো? হেৰৌ, মুখৰ মাতে নোলোৱা গৈছে তাৰ। আৰে এতিয়া খাই খাই শেষেই কৰিব যেন পাইছো এতিয়া মই কৰি আছোতো। হেৰৌ, ঘৰৰ মানুহে যদি এনেদৰে মোকৰা মোকৰে চুবাই থাকো বেলেগলৈ কি থাকিল হা? ঐ বকাখুৰ, ৰাতিপুৱাৰ পৰা কেইবাৰ খালি হা? কেইবাৰ খালি? দুবাৰ। বঢ়িয়া, এইবাৰ সতি মানে তিনিবাৰ। অহ, মই তাৰমানে উদক ভেটা ৰখীয়া থৈ গ'লো। ঐ ঐ, তই যদি ঘৰৰ মানুহটো হৈ তিনিবাৰ তই পেট ভৰাই খাৱ, বাকীবোৰে শেষ ইহঁতে মোক শেষ কৰি দিব। কাৰিকৰ কেইটাক ভালকৈ চাই থাকিবলৈ মই তাক ৰখীয়া পাতি থৈ গ'লো, সেই সুবিধাতে সি তিনিবাৰকৈ পেট ভৰাই খালে। আঁতৰ হ, আঁতৰ হ, যা। ঐ ক'ত যাৱ, ক'ত যাৱ? এনেকৈ আধা খা আধা পেলাবলৈ মোৰ ঘৰত কি এফ চি আই গুদাম আছে বুলি ভাবিছ নেকি? খাই পেলা। আৰু শুন, এনেকৈ দুই তিনিবাৰকৈ খোৱাৰ কাৰণে যদি আকৌ বস্তু আনিবলগীয়া হয় মই কিন্তু এক টকাও উলিয়াই নিদিওঁ। আৰু গায়ত্ৰী পইচা মোৰ পইচা বুলি কোনোবাই যদি গাবলৈও আহে তেতিয়াহ'লেও নহ'ব। আৰু বিয়া খাবলৈ আহি কোনোবা নোখোৱাকৈ গ'ল বুলি মোক দোষ দিব নোৱাৰিবি, কৈ থলো। ঐ, এইবোৰ ইয়াত এনেকৈ কোনে পেলাই থাকিল? জানো, খালে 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 এই খোপাই মোৰ মূৰটো খালে। হেৰৌ, এনেকৈ বস্তু আলৈ আথানি হোৱা দেখিলে মোৰ নহয়, শেষ কৰি দিলে মোক ইহঁতে, একো নিজে নকৰিলে নহয়। সুসিন, শুনচোন, প্ৰব্লেম এটা হ'ল। কি প্ৰব্লেম? ধ্ৰুপদ বোলে মোৰ লগত সখী হৈ যাব নোৱাৰে, এইমাত্ৰ ফোন কৰিছে। কিয়? দেউতাৰ কি হৈছে? দেউতা, কি হৈছে আপোনাৰ? মা, দেউতা,